আজি তাই মোৰ হৈতে নাই, কিন্তু হলেও আধৰ বাজেন লগা নাই। যাক ভাল পাইছিলোঁ তাই আনৰ হৈ গ'ল, হলেও আজি মোৰ বেয়া লগা নাই। মই এইটোকে ভাবি আছোঁ, এতিয়া তুমি মোৰ কাষত থাকা, দূৰত যোৱা, এইবোৰ লৈ মোৰ একো দৰকাৰ নাই। পাৰ হৈ যোৱা কথা, পাৰ হৈ যোৱা সময়ক মই মনত নেপেলাওঁ। মই এইটো অপেক্ষাত নাথাকোঁ যে কেতিয়াবা নহয় কেতিয়াবা তোমাৰ মেছেজ আহিব। ভবা নাছিলোঁ যে তোমাৰ অবিহনেও জীৱনটো জীয়াব পাৰিম। তোমাৰ চকুৰ চাৱনিত পাগল আছিলোঁ মই। কি যাদু আছিল তোমাৰ চকুত জনা নাছিলোঁ, কিন্তু এতিয়া গম পাইছোঁ যে তোমাৰ চকু চুৰি আগৰ পৰাই এনেকুৱা আছিলে। মাত্ৰ এই সময়ত মই প্ৰেমত পৰিছিলোঁ বাবেহে পাগল আছিলোঁ। কোনো গানৰে লিৰিক্সবোৰে তোমাৰ স্মৃতিবোৰক মনত পেলাবলৈ বাধ্য কৰিব নোৱাৰে। মই এতিয়া নিজৰ ওপৰতে বেছি গুৰুত্ব দিওঁ। মই ভাবি নাথাকোঁ আজিকালি তোমাৰ বিষয়ে, নাজানো কি হয় গ'ল মোৰ। তোমাক বহুত ভাল পাইছিলোঁ, কিন্তু এতিয়া তোমাকো অলপো ভাল নালাগে।